Namaskar Sagotom, Yahusa Super Prime, Studio at my Planchal. Gualparat Arokir encounter or Kobor, Arokir Gulit Bito, Bebo Hai Hotar do Vizukta, Gulibito, Zahidul Islam Aru Asan Ali, Gulibito, Zahidul, Dokaitor Dolor Garisalok, Gulibito Asan, Bebo Hai Osugwell or Garisalok, Gulibito do Kesikitsalat Portikora Hose, Bebo Hai Osugwell, Hotakan dot Vizukta Division, Zwaniha Ruke Kriptar Kurisil Duke. উল্লেখযোগ্য ১৪ জুনত গোৱালপাৰাৰ কল্যাণপুৰত সংঘটিত হৈছিল হত্যাকাণ্ড ডকাইতৰ দলে গুলিয়াই হত্যা কৰিছিল ব্যৱসায়ী অশোক গুৱেলক আৰু অৱশেষত এই সমগ্র ঘটনাৰ সৈতে জড়িত দুই ডকাইতক আৰক্ষী এনকাউণ্টাৰ কৰিছে আৰক্ষীৰ গুলিত বিদ্ধ হৈছে ব্যৱসায়ী হত্যাৰ দুই অভিযুক্ত গুলিবিদ্ধ জাহিদুল ইসলাম আৰু আসান আলী গুলিবিদ্ধ জাহিদুল ডকাইতৰ দলৰ গাড়ী চালক গুলিবিদ্ধ আসান ব্যৱসায়ী অশোক গুৱেলৰ গাড়ী চালক গুলিবিদ্ধ দুয়োকে চিকিৎসালয়ত ভর্তি কৰা হয় ব্যৱহাৰী অশোক গুৱেল হত্যাকাণ্ডত এই অভিযুক্ত দুয়োজনেই এনকাউণ্টাৰৰ বলি হৈছে যেতু অশোক গুৱেলৰ গাড়ী চালক হিচাপে আসানে গোটেই তথ্যপাতিবোৰ ডকাইতৰ দলক দিছিল কোনটো সময়ত কোনখিনি স্থানত পাব বা সদায় কোনখিনি সময়ত ওলাই বা তেওঁলোকৰ লগত নগদ কিমান ধন আছে সকলোখিনি তথ্য ডকাইতৰ দলটোক দিছিল আৰু সেই দুই ডকাইতে এতিয়া আৰক্ষীৰ গুলিত বিদ্ধ হৈছে ১৪ জুনত গোৱালপাৰাৰ কল্যাণপুৰত সংঘটিত হৈছিল হত্যাকাণ্ড সেই খবৰ সমগ্র অসমবাসীয়ে জানে ডকাইতৰ দলে গুলিয়াই হত্যা কৰিছিল ব্যৱসায়ী অশোক গুৱেলক আমাৰ সতীৰ্থ সাংবাদিক ৰিংকু দাস আছে ফুল লাইনত ৰিংকু আৰু অধিক তথ্য বিচাৰিছো আপোনাৰ পৰা হয় প্ৰাঞ্জল এক বিগ বেকিং বুলি ক'ব লাগিব কিয়নো যে ১৪ জুলাই দেওবাৰে নিশা গোৱালপাৰা জিলাৰ যে খুলমাৰী কল্যাণপুৰৰ যে অশোক গুৱেল নামৰ এজন যে সাধাৰণ ব্যৱসায়ীক এখন বাহনেৰে তেখেতে আহি থকা অৱস্থাত যে দুৰ্বৃত্ত দলে ইতিমধ্যে গুলীচালনা কৰিছিল আৰু গুলীচালনাৰ ফলত ইতিমধ্যে অশোক গুৱেল তিতাৰি নিহত হ'ব লগা হৈছিল কিন্তু আজি দেখা গৈছে যে অশোক গুৱেলৰ যি গুলীবৰ্ষণ কৰা যি দুৰ্বৃত্ত ইতিমধ্যে গোৱালপাৰা আৰক্ষীয়ে ইতিমধ্যে যে অনুসন্ধান চলাই পেলাই ইতিমধ্যে যি এনকাউণ্টাৰ দুজন ইতিমধ্যে যে আৰক্ষীৰ গুলীত নিহত হ'ব লগা হ'ল আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দহক বিগ ব্ৰেকিং বুলি ক'ব লাগিব কিয়নো অশোক গুৱেলৰ যি আজি ১৫ বছৰ ধৰি অশোক গুৱেলৰ লগতে যি তেখেতে যি চালক হিচাপে আছিল তেখেতৰ নাম আমি কৰিব লাগিব যে আসান আলী আসান আলী ইতিমধ্যে যি অশোক গুৱেলৰ লগত ১৫ বছৰে তেখেতে যি গাড়ী চালক হিচাপে আছিল আসান আলী তেখেতে কিন্তু ইতিমধ্যে এই ঘটনাৰ লগত জড়িত আৰু লগতে ক'ব লাগিব যে জাহিদুল ইসলাম এই জাহিদুল ইসলাম এই গুলীচালনাৰ লগত জড়িত এই জাহিদুল ইসলাম আৰু যি আসান আলী ইতিমধ্যে যে দেখিবলৈ পোৱা গৈছে যে আৰক্ষীৰ যি গুলিত নিহত হ'ব লগা হ'ল তেখেতক ইতিমধ্যে যি গোৱালপাৰা যি দুখন অসমৰ চিকিৎসালয়ত অনাবলৈ ইতিমধ্যে জানিব পৰা গৈছে হয় মানে আসান আলীৰ ইতিমধ্যে মৃত্যু হৈছে আৰক্ষীৰ এনকাউণ্টাৰত ৰিংকু হয় প্ৰাঞ্জল ক'ব লাগিব আমি তথ্য পোৱা মতে ইতিমধ্যে দুজনক ইতিমধ্যে যি এনকাউণ্টাৰ কৰিছে আৰু যি গুলীবৰ্ষণ কৰাৰ ফলত কিন্তু নিহত বুলি ইতিমধ্যে আমাৰ ওচৰত তথ্য আহিছে যদিও কিন্তু সবিশেষ আমি কিন্তু দুজনক ইতিমধ্যে আৰক্ষীৰ যি গুলীবৰ্ষণৰ ফলত নিহত হোৱা বুলি আমাৰ ওচৰত খবৰ আহিছে হয় নিশ্চয় নিহত দুয়োজনে নিহত হোৱাৰ খবৰ আহিছে প্ৰথম অৱস্থাত তেওঁলোক আহত হৈছিল চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল কিন্তু এই মুহূৰ্তৰ খবৰ দুয়োজনেই নিহত হৈছে আমাৰ আন এগৰাকী সাংবাদিক অৰূপ নাথো আছে ফোনত অৰূপ নাথ আপোনাৰ হাতত আৰু কি কি তথ্য আছে নিশ্চয়তে প্ৰাঞ্জল কিছু সময় পূৰ্বে য'ত ঘটনাটো সংঘটিত হৈছিলে গোৱালপাৰা জিলাৰ কল্যাণপুৰ শলমাৰী অঞ্চলত যিটো ৰাষ্ট্ৰীয় ঘাইপথৰ অঞ্চলতে এটা অঞ্চল আৰু তাতে দুয়োগৰাকীকে আচলতে পূৰ্বৰে যিগৰাকী চালক আছিলে চালকক আজি ৰাতিপুৱাৰ ভাগত গ্ৰেপ্তাৰ কৰা হৈছিলে আৰু নিশাৰ ভাগত আন এগৰাকী ডকাইতৰ যি চালক সেই চালককো গ্ৰেপ্তাৰ কৰা হৈছিলে আসান আলী আৰু জাহিদুল ইসলাম আৰু দুয়োকে লৈ পেলাই সন্ধিয়াৰ ভাগত অভিযান চলিছিলে কি ধৰণে গোটেই ঘটনাটো সংঘটিত হৈছিলে ক'ত হৈছিলে বুলি দুয়োজনকে লৈ পেলাই শলমাৰী সেইটো বিশেষ অঞ্চল য'ত ডকাইতিকাণ্ড সংঘটিত হৈছিলে তাত অভিযান চলিছিলে আৰক্ষীৰ আৰু সেই অভিযান কালতে দুয়ো আচলতে আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰিছিলে বুলি আমাক এক সূত্ৰৰ পৰা তথ্য লাভ কৰিছো আৰু পলায়নৰ চেষ্টা কৰাতে আৰক্ষীৰ বন্দুকৰ গুলীৰে ভেদি গৈছে দুই অপৰাধী দেহ আৰু তাৰপিছতে দুয়োকে হস্পিটেলত চিকিৎসাধীন কৰাৰ কাৰণে ভৰ্তি কৰা হৈছিলে কিন্তু মৃত্যু হৈছে নে জীৱিত অৱস্থাত আছে সেই তথ্য প্ৰকৃত তথ্য আমাৰ হাতত এই মুহূৰ্তলৈকে নাই কাৰণ আৰক্ষীয়ে আনুষ্ঠানিকভাৱে সেই তথ্য আমাক জানিবলৈ দিয়া হোৱা নাই কিন্তু দুই অপৰাধী ইতিমধ্যে গোটেই অশোক গোৱেলৰ হত্যাকাণ্ডৰ লগত জড়িত বুলি গ্ৰেপ্তাৰ কৰা হৈছিলে দুই অপৰাধীকে আৰক্ষীয়ে এনকাউণ্টাৰ কৰিছে
big breaking news Gualparar pora ei muhurtot Pranjal Nishchoy dangor khobor khobatukoi guruttopurno khobor Ashok Goyalor hottakanot jorito dui dokaito kitibithi arukhir gulisalonar folot teluk ahoto hoise chikitsalot bhorti kora hoise obosse mrityu khobor anusthanikbhabe arukhe khodori kora nai kintu logote orup aru eta kotha janibo bisaisu an kun kun dokait jorito hoi thakibo pare ei somogro kandot sei khondoboto arukhe kiba clue paise নিশ্চয়কৈ প্ৰাঞ্জল ক্লু পাইছে নিশ্চয়কৈ যোৱাকালিৰ পৰা আৰক্ষীৰ যি অভিযান এই সংক্ৰান্তত আৰক্ষীৰ অভিযান দিনে নিশাই চলিছে প্ৰাঞ্জল দিনে নিশাই চলিছে আমাৰ হাতত অনানুষ্ঠানিকভাৱে কিছুমান তথ্য আহি পৰিছে প্ৰাঞ্জল দিনৰ ভাগত যি ধৰণে আৰক্ষীয়ে অভিযান চলাইছে আন এটা শাখাই নিশাৰ ভাগত আন এটা শাখাই অভিযান চলাইছে যিহেতু অপৰাধ শাখাৰ আৰক্ষীয় অতিৰিক্ত আৰক্ষী অধীক্ষক আছে আৰু আৰক্ষী অধীক্ষক আছে এনেকুৱা ধৰণৰ বিশেষ কেইবাটাও গোট স্থাপন কৰা হৈছে কাৰণ এই গোটেই ঘটনাটো আসলে সরু ঘটনা হয়ে থাকা নাছিলে গোটেই রাজ্যতে সঞ্চল্য সৃষ্টি হয়েছিল তারপরে গোটেই ঘটনাটুক তাৎপর্যপূর্ণভাবে যে ঘটনা সংঘটিত হল তা গুরুত্ব সহকারে লো গোয়ালপাড়া জেলা আরক্ষীয়ে তন্ন তন্নক আর আসলে গোটেই প্রক্রিয়াটু চাইছিল তদন্ত করেছিল আর তারপরে দিনের ভাগত অভিযান চলছিল নিশার ভাগত অভিযান চলছিল যা নিশা ওরে তো নিশা অভিযান চলছিল আর তারপর পুয়তি নিশা এই জাহিদুল ইসলাম নামের লোকজনক আসলে সর একটা অঞ্চলের গ্রেপ্তার করেছিল আর তারপরে যা নিশা দুর্নৈ অঞ্চলের একাংশ অঞ্চলত মেঘালয় সীমান্তবর্তী একাংশ অঞ্চলত অভিযান চলছে আরক্ষীরে আজি সন্ধিয়ার ভাগত অভিযান চলছিল প্রাঞ্জল আরক্ষীর কিন্তু বেলেগ কোনো লোক আসলে আরক্ষীর জালত পড়া নাই আর যখন লোক সন্দেহজনক লোক আসে সেই সকল পলাতক অবস্থার আসে বলে আমি খবর লাভ করেছিল কিন্তু যুই অভিযুক্ত গ্রেপ্তার করেছিল আরক্ষীয়ে সেই অভিযুক্তক লই পেলায় যত ঘটনা সংঘটিত হয়েছিল তাত লই গৈছিল তাত অনুসন্ধানের কারণে লই যাওয়া হয়েছিল আর দুয়ো অভিযুক্ত আসলে পলায়নের চেষ্টা করেছিল সেই স্থানের পরাই আর কি পর্যায়ত আসলে পলায়ন চেষ্টা করেছিল আরক্ষীর বন্দুক কাড়ি চেষ্টা করেছিল না তারপরে অকল পলাব চেষ্টা করেছিল না গাড়ির জাপ দিছিল সেই তথ্য আনুষ্ঠানিকভাবে পুলিশ আরক্ষী আমাকে এতিয়ালৈকে জানিবলৈ দিয়া নাই কিন্তু আমার হাতত যে তথ্য লাভ করেছো এই দুই অপরাধীয় পলায়নের চেষ্টা করেছিল আর তারপরে আরক্ষীর বন্দুক গুরজি উঠেছিল আর আরক্ষীর গুলিত আসলে দুয়োগী সংকটজনক অবস্থাত গোয়ালপাড়া মহামারী চিকিৎসালয়ত ভর্তি করা হয়েছে যেহেতু আরক্ষী ইতিমধ্যে আনুষ্ঠানিকভাবে মৃত হয়েছে না আহত অবস্থাত আছে সেই তথ্য আমাক যেহেতু জানিবলৈ দিয়া হওয়া নাই গতি এই মুহূর্তে আমি আহত বুলিয়ে কম কারণ কিছু সময় পূর্বে সেই সকল কথা স্পষ্ট হব আমার সতীর্থ রিঙ্কু ইতিমধ্যে গোয়ালপাড়া মহামারী চিকিৎসালয় উপস্থিত আছে আর তেখেতে কিছু সময়ের ভিতরতে আসলে সমগ্র তথ্য অসমবাসীক জানাবর কারণে সক্ষম হব প্রাঞ্জল নিশ্চয় ধন্যবাদ জানাইছো অরূপ লগতে ধন্যবাদ জানাইছো রিঙ্কু দুইগৰাকী সাংবাদিকে পরবর্তী সময়ত অধিক তথ্য লৈ আহিব আমার দর্শকসকলৰ বাবে কিন্তু সবাতোকৈ ডাঙর খবর গোয়ালপাড়াত যি এগৰাকী ব্যবসায়িক হত্যা করা সেই কাণ্ড সেই হত্যাকাণ্ডর সঙ্গে জড়িত দুই ডকাইতক এনকাউন্টার করা হয়েছে আর আন ডকাইতবোৰক বিচাৰিও আরক্ষীর অভিযান চলি আছে অবশেষত অসমলৈ অহা আলুর ট্রাক মুকলি বঙ্গ আরক্ষীর 26 ঘণ্টা ধরে অসম বঙ্গ সীমান্তত আবদ্ধ হয়ে আছে ট্রাকসমূহ বঙ্গ সরকারের নির্দেশনার বাবে নিষিদ্ধ আলুভর্তি ট্রাকের প্রবেশ মাত্র 3 ঘণ্টার বাবেহে মুকলি করে দিয়া হয় আলুভর্তি ট্রাকসমূহ নিশা 10 বজালৈকে আলু কঢ়িয়া ট্রাক প্রবেশের অনুমতি দিয়া হয়েছে নিশা 10 বজার পাছত পুনৰ নিষিদ্ধ আলু কঢ়িয়া ট্রাকের প্রবেশ বঙ্গৰ পৰা আলু ট্রাক আহিবলৈ দিয়া নাই মমতা বেনার্জির সরকারে সকল ট্রাক তাতে আবদ্ধ করে রাখিছে কারণ চাহিদা অনুসরি যোগান কম আলু বা পিঁয়াজর সেয়ে বঙ্গ সরকারে নিজের রাজ্যত প্রথমে যোগান ধরিহে আন রাজ্যত সেইবোর বিতরণের বাবে দিয়া হব বলে উল্লেখ করেছে সেয়ে আলুর ট্রাকবোৰক বঙ্গ সীমান্তত রখাই থা হয়েছিল আহিব দিয়া নাছিল কিন্তু আমিও বাতৰি সম্প্রচার করলো আর প্রতিক্রিয়ারও সৃষ্টি হল আর অবশেষত 3 ঘণ্টার বাবে এই ট্রাকবোৰক আহিবলৈ দিয়া হয়েছে কিন্তু নিশা 10 বজার পাছত পুনের ট্রাকবোৰক আহিবলৈ দিয়া নহব বলেও উল্লেখ করা হয়েছে পশ্চিমবঙ্গ সরকারের তরফের পিতা পুত্রর মৃত্যু কেন্দ্র করে উত্তাল মাজুলী উদন্ত বাইক চালকর বিরুদ্ধে খুব উজাড়িছে মাজুলীবাসী বাইক চালকর খুন্দাত প্রাণ হেরুয়াইছিল পিতা পুত্রই পুরনি বাড়ির এই দুর্ঘটনাক লৈ খুব উজাড়িছে রাইজে আরক্ষী প্রশাসনক লৈও রাইজে খুব উজাড়িছে খুব উজাড়ে চিকিৎসালয়ের বিরুদ্ধেও উপযুক্ত চিকিৎসা নোপার অভিযোগ রাইজর সময়ত এম্বুলেন্স আহি নোপার অভিযোগ রাজপথত স্পিড ব্রেকার নির্মাণেরও দাবি রাইজর
গড়মূৰৰ জেংৰাইমুখ দিশে গৈ থকা অৱস্থাত উদণ্ড বাইক চালকে খুন্দিয়াইছিল ভোগেশ্বৰ নাথ আৰু যাদৱ নাথক। দুয়োকে সংকটজনক অৱস্থাত গড়মূৰ পীতাম্বৰ দেৱগোস্বামী জিলা চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল যদিও পৰৱৰ্তী সময়ত মৃত্যু সাৱটি লয় দুয়োৱে। দুজনক এক হৃদয় বিদাৰক ঘটনা। পিতা পুত্ৰৰ চিতা একেলগে জ্বলিছে। ভাষাহীন আমি অঞ্চলবাসী ৰাইজ দুখত আমি মৰ্মাহত হৈ পৰিছোঁ। গোটেই সমগ্ৰ মাজুলীতে শোকৰ ছায়া পৰিছে। হস্পিটাললৈ বেমাৰৰ চিকিৎসা কৰিবলৈ গৈ পিতা পুত্ৰ আকৌ ঘৰলৈ ঘূৰি নাহিল। বৰ দুখজনক, বৰ বেদনাদায়ক। পৰিয়ালটোৰ ওপৰত কেনেধৰণৰ শোকে বিৰাজ কৰিছে সেয়া আমি বুজি পাইছোঁ। আমি চৰকাৰৰ প্ৰতি আহ্বান জনাইছোঁ এই দুৰ্ভগীয়া পৰিয়ালটোৰ কাষত যাতে চৰকাৰ থিয় হয়, তেওঁলোকক সাহাৰ্য প্ৰদান কৰে। তেখেতৰ এটা অকণমানি পুত্ৰ আছে, সেই পুত্ৰটোৰ মুখলৈ যাই চাই যাতে চৰকাৰে বিহিত ব্যৱস্থা লয়। আৰু আমি জিলা প্ৰশাসনক দাবী জনাইছোঁ যিকেইজন কাল্পিতৰ কাৰণে এনে ঘটনা সংঘটিত হ'ল তেওঁলোকক যাতে কঠোৰতকৈ কঠোৰ শাস্তি প্ৰদান কৰে। গুৱাহাটীত কংগ্ৰেছৰ তিনিদিনীয়া বৈঠকৰ অন্ত। অসম কংগ্ৰেছৰ তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ উপস্থিতিত এই বৈঠকৰ আয়োজন কৰা হৈছিল। পৃথকে পৃথকে বৈঠকত মিলিত হ'ল জিতেন্দ্ৰ সিং। বৈঠকত কংগ্ৰেছৰ সাংগঠনিক স্থিতিৰ ওপৰত আলোচনা কৰা হয়। বৈঠকত আগন্তুক নিৰ্বাচন আৰু প্ৰাৰ্থী সন্দৰ্ভতো আলোচনা কৰা হয়। বুধবাৰে ছটা গোটৰ ন ঘণ্টীয়া বৈঠকত ষাঠিজন নেতাই অংশগ্ৰহণ কৰে। ভৱিষ্যত কাৰ্যপন্থা কি হ'ব, 2026লৈকে আমাৰ কাৰ্যসূচী কেনেকুৱা হ'ব আৰু জনসাধাৰণৰ কোনবিলাক বিষয়ক লৈ পেলাই আমাৰ বিৰোধীৰ যিটো শক্তিশালী দায়িত্ব আমি আহি থকা সময়ত পালন কৰিবলগীয়া আছে, বিধানসভাত, লোকসভাত, ৰাজপথত, ৰাইজৰ লগত, গোটেই কথাখিনিৰ ওপৰত আমাৰ পলিটিকেল এফেয়াৰ্ছ কমিটি, আমাৰ মাননীয় সাংসদসকল, মাননীয় বিধায়কসকল, 24 চনৰ লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা প্ৰাৰ্থীসকল আৰু অসমৰ প্ৰায়কেইটা জাতি, জনগোষ্ঠী, উপজাতিৰ প্ৰতিনিধি আমি লৈ পেলাই আজি প্ৰায় 9 বজাৰ পৰা এতিয়া 6 বজালৈকে প্ৰায় 9 ঘণ্টা সময় এক মস্তিষ্ক মন্থন, ব্ৰেইন ষ্ট্ৰম আমি আমাৰ নিজৰ মাজতে কৰিছোঁ আৰু আমি বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত যিটোৱে দলৰ ভৱিষ্যতৰ দিশ নিৰ্ণয় কৰিব আমি তেনেকুৱা সিদ্ধান্ত আজি গ্ৰহণ কৰিছোঁ। আমি খুব সোনকালে জোনাইৰ পৰা সোণাইলৈ যি যাত্ৰা হ'ব আৰু সেই যাত্ৰাত মুক্ত কণ্ঠে জনগৰ্জন হ'ব। ছুপাৰ প্ৰাইমত এইখিনিতে সময়, বাণিজ্যিক বিৰতিৰ অতি সোনকালে উভতি আহিম। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। পুত্ৰ নাথাকে গেৰুৱা বাহিনীত, বিজেপি এৰি যোগ দিব অসম জাতীয় পৰিষদত। অজাপৰ নেতাৰে বৈঠক খুমটাইৰ বিধায়ক মৃণাল শইকীয়াৰ পুত্ৰ বব্ৰু বাহনৰ। পিতৃৰ খং, ক্ষোভ, অসন্তুষ্টিৰ পিছত এইবাৰ বিজেপি এৰিবলৈ সাজু খুমটাইৰ বিজেপি বিধায়ক মৃণাল শইকীয়াৰ পুত্ৰ বব্ৰু বাহন। অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ আৰু দলৰ সাধাৰণ সম্পাদক জ্যোতিষ মিয়াৰ সৈতে একেলগে বৈঠকত বহিল বব্ৰু বাহন। পিছে বিজেপি বিধায়কৰ পুত্ৰৰ এনে সাক্ষাৎ কোনো ৰাজনৈতিক উদ্দেশ্যত নহয় বুলি দাবী অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ। তাতে চাহ খালোঁ আৰু তাত পাওঁতে উঠা ফটো, তাৰ লগত কোনো ৰাজনৈতিক সম্পৰ্ক নাই। গতিকে মই নিজেও পোষ্ট কৰিছোঁ, এটা ভিডিঅ' পোষ্ট কৰিছোঁ, কৰি এই কথা কৈছোঁ যে নতুন প্ৰজন্মৰ যিবোৰ ডেকা ল'ৰা আছে তেওঁলোকৰ মাজত সৃষ্টিশীলতা আছে, সমাজ চেতনা আছে, এইটো খুব যোগাত্মক আৰু এইটো থাকিব লাগে। যদিও বব্ৰু বাহনৰ সাক্ষাৎ ৰাজনৈতিক নহয় তথাপি কিন্তু বিজেপিৰ বহুকেইগৰাকী নেতাৰ যোগাযোগ চলি থকাৰ কথা স্বীকাৰ লুৰিণজ্যোতি গগৈ। পুৰণা বিজেপিসকলৰ এতিয়া স্থান তাত নাই, গতিকে নিশ্চিতভাৱে এনেকুৱা ধৰণৰ কথা বতৰা চলি আছে। বিজেপিত পুৰণি নেতাৰ স্থান নাই, ন বিজেপিয়ে হাইজেক কৰিছে বিজেপি, সেয়েহে স্থান আৰু মান বিচাৰি জাতীয় পৰিষদৰ সৈতে যোগাযোগ কৰিছে বহুকেইগৰাকী বিজেপি নেতাই। বিজেপি দলত আৰম্ভ হোৱা এনে ভাঙোনে 26ৰ পূৰ্বে অসমৰ ৰাজনৈতিক ক্ষেত্ৰত ধুমুহা আনিব,
যি ধুমুহাত সলনি হব রাজ্যৰ ৰাজনৈতিক প্ৰেক্ষাপট। তছনছ হব শাসকীয় দল বিজেপিৰ ভিত্তি, এই দাবী লুৰিণজ্যোতি গগৈ। বিজেপি দলত আৰম্ভ হোৱা এনে দুৰৱস্থাক লৈ পিছে উভতগুৰে নাছিলে নহব কংগ্ৰেছ। বিৰোধী ঐক্যৰ মূল দল কংগ্ৰেছক সাৱধান বাণী লুৰিণজ্যোতি গগৈ। এতিয়া প্ৰশ্ন হৈছে, ন বিজেপিৰ আগ্ৰাসনত নো ৱেৰ হোৱা মৃণাল শইকীয়াৰ পুত্ৰক জাতীয় পৰিষদৰ পৰা বিধায়ক কৰি অনাৰ আশা দিয়ে, যাৰ বাবে নিজে বিজেপিত টিকট নোপোৱাটো এক প্ৰকাৰ নিশ্চিত হোৱাৰ পিছত এতিয়া পুত্ৰক যোগদান কৰিব বিচাৰিছে জাতীয় পৰিষদত। পিছে মৃণাল শইকীয়াৰ পুত্ৰ বব্ৰু বাহনৰ ৰাজনৈতিক যাত্ৰা কিমান সফল হয় সেয়া লক্ষণীয় হ'ব। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। অসন্তুষ্ট বিজেপি বিধায়কৰ পুত্ৰ নাথাকে গেৰুৱা বাহিনীত, বিজেপি এৰি যোগ দিব অসম জাতীয় পৰিষদত। অজাপৰ নেতা ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। আপুনি চাই আছে ছুপাৰ প্ৰাইম। ইতিমধ্যে আমি জনাইছোঁ যে গোৱালপাৰাত আৰক্ষীৰ এনকাউণ্টাৰ হ'ল। আৰক্ষীৰ গুলীত বিদ্ধ ব্যৱসায়ী হত্যাৰ দুই অভিযুক্ত, গুলীবিদ্ধ জাহিদুল ইছলাম আৰু আছান আলী। গুলীবিদ্ধ জাহিদুল ডকাইতৰ দলৰ গাড়ী চালক, ভৰিত গুলীবিদ্ধ দুই অভিযুক্ত। গুলীবিদ্ধ আছান ব্যৱসায়ী অশোক গোৱেলৰ গাড়ী চালক, গুলীবিদ্ধ দুয়োকে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। ব্যৱসায়ী অশোক গোৱেল হত্যাকাণ্ডত অভিযুক্ত দুয়োজন যোৱা নিশা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দুয়োকে। 14 জুনত গোৱালপাৰাৰ কল্যাণপুৰত সংঘটিত হৈছিল হত্যাকাণ্ড। ডকাইতৰ দলে গুলীয়াই হত্যা কৰিছিল ব্যৱসায়ী অশোক গোৱেলক। এই মুহূৰ্তত অধিক তথ্যৰ বাবে আমাৰ সাংবাদিক ৰিংকু দাস লাইভত আছে। ৰিংকু দাস, যিহেতু ভৰিত গুলি লাগিছে দুই ডকাইতৰ, আৰু অধিক কি কি তথ্য আছে আপোনালোকক? হয় প্ৰাঞ্জল, ক'ব লাগিব 14 জুলাইত গোৱালপাৰা জিলাৰ শলমাৰী কল্যাণপুৰত যি গুলীচালনাৰ ঘটনা সংঘটিত হৈছিল, যি অশোক গোৱেল এজন সাধাৰণ ব্যৱসায়ী অশোক গোৱেলক ইতিমধ্যে নিজৰ বাহনেৰে তেখেতৰ যি ব্যৱসায় সামৰি পেলাই বাহনেৰে আহি থকা অৱস্থাত শলমাৰী কল্যাণপুৰত ইতিমধ্যে যি দুৰ্বৃত্তৰ 4 জনীয়া দুৰ্বৃত্তৰ দলে ইতিমধ্যে যি গুলীচালনা কৰাৰ ফলত যি অশোক গোৱেল থিতাতে নিহত হ'ব লগা হৈছিল, তাৰ পাছত দেখা পোৱা গৈছিল যে গোৱালপাৰা আৰক্ষীয়ে ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যি অভিযান অব্যাহত ৰাখিছিল। কিন্তু আজি দেখিবলৈ পোৱা গৈছে যে দুজন যি অপরাধীক ইতিমধ্যে যি আরক্ষীর গুলির ইতিমধ্যে আহত হবলগা হয়েছে, যে হাসান আলী আর যে আসান আলী ইতিমধ্যে যে আহত হবলগা হয়েছে, তেখেতর ভলিত গুলি লগা বলে ইতিমধ্যে জানিব পারিছো কি হাসান আলী আর যে জাহিদুল ইসলাম তেখেতক লৈ পেলাই যে গোৱালপাৰা আরক্ষীয়ে অভিযান চলার সময়ত তেখেতলোকে পলায়ন করার চেষ্টা চলাছিল, আর সেই সময়ত ইতিমধ্যে আরক্ষীর ইতিমধ্যে গুলিবর্ষণ করার ফলত দুজনের ভরিত ইতিমধ্যে গুলি লাগিছে, আর তেখেতক যে গোৱালপাৰা 200খন অসামরিক চিকিৎসালয়ত ইতিমধ্যে ভর্তি করা হয়েছে। আমি অসম নর্থ ইষ্টৰ দৰ্শক কিছু সামগ্ৰিক পৰিৱেশ দেখুৱাম। এই যি গোৱালপাৰা 200খন অসামৰিক চিকিৎসালয়, এই চিকিৎসালয়ত দেখিবলৈ পোৱা গৈছে এনেধৰণৰ যি আছান আলী আৰু যি জাহিদুল ইছলাম, এই জাহিদুল ইছলামে ইতিমধ্যে যি পলায়নৰ চেষ্টা কৰিছিল, পলায়নৰ চেষ্টা কৰাৰ ফলত দেখা গৈছে যে আৰক্ষীয়ে ইতিমধ্যে যি গুলীবৰ্ষণ কৰিছিল, গুলীবৰ্ষণ কৰাৰ ফলত যি আছান আলী যি জাহিদুল ইছলাম, এই জাহিদুল ইছলামৰ গুলি ইতিমধ্যে গুলি লাগিছিল, আৰু গুলি লগাৰ ফলত ইতিমধ্যে দুজনকে গোৱালপাৰা যি অসামৰিক চিকিৎসালয়, এই চিকিৎসালয় ইতিমধ্যে। আৰু ৰিংকু, আমি জনা মতে আছান আলী বোলাজন তেওঁ অশোক গোৱেলৰ গাড়ী চালক হিচাপে 15 বছৰ কাম কৰি আহিছিল, আৰু 15 বছৰ কাম কৰি অৱশেষত বিশ্বাসঘাতকতা কৰিলে। ডকাইতক গোটেই তথ্য পাতি যোগান ধৰিছিল আছান আলীয়ে, আৰু ডকাইত কেইটামানো এতিয়াও মুক্ত আকাশৰ তলত আছে, অভিযান চলি আছে বুলি আমাৰ আন এজন সাংবাদিক অৰূপে জনাইছিল। ৰিংকু, হয় প্ৰাঞ্জল, এই ডাঙৰ কথা ক'বলৈ আজি 15 বছৰ ধৰি দেখিবলৈ পোৱা গৈছে যে আছান আলী ইতিমধ্যে যে অশোক গোৱেলৰ তাত ইতিমধ্যে যে চালক হিচাপে আছিল, আজি 15 বছৰ ধৰি চালক হিচাপে থকাৰ ফলত আছিল। কিন্তু দেখা গৈছে যি তথ্য, যে আৰক্ষীৰ যি কল ৰেকৰ্ডিং, এই কল ৰেকৰ্ডিঙত সম্পূৰ্ণৰূপে তথ্য ইতিমধ্যে ফাঁড়ি লৈছে যে আছান আলীয়ে যি ডকাইত দলটোৰ লগত ইতিমধ্যে সম্পূৰ্ণৰূপে জড়িত হৈ আছে। আৰু সেই আছান আলীৰ ফোনৰ ভিত্তিত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে ডকাইত দলটো যি জাহিদুল ইছলামকে ধৰি যে বিভিন্ন
বিভিন্ন যে চারি পাঁচজনীয় যে দল আছে সেই দলে ইতিমধ্যে যে গোয়ালপাড়া চহরের যে শলমারীর যে কল্যাণপুরত ইতিমধ্যে যে সাপ পিটি আছে সাপ পিটি থাকার ফলত তেখেতর যে গুলিচালনা করেছিল আর গুলিচালনার ফলত ইতিমধ্যে যে অশোক গোয়েল ইতিমধ্যে নিহত হবলগা হয়েছে। আর কব লাগিব যে আসান আলী যে আজি 15 বছর ধরে যে অশোক গোয়েলর লগত যে চালক হিসাবে আছিল এই অশোক গোয়েলর লগত চালক তেখেতক ইতিমধ্যে যে আরক্ষীর গুলিতে ইতিমধ্যে যে আহত হবলগা হয়েছে। আর যে জাহিদুল ইসলাম এই জাহিদুল ইসলামও ইতিমধ্যে যে আরক্ষীর গুলি আহত হব লাগে News18 অসম নর্থ ইষ্টৰ দৰ্শকৰ ইতিমধ্যে যে জাহিদুল ইসলাম আর কব লাগিব যে আসানৰ এই আসানৰ ইতিমধ্যে যে গোৱালপাৰা দুখন যে অসামৰিক চিকিৎসালয় আছে এই চিকিৎসালয়ত ইতিমধ্যে ভৰ্তি কৰা হৈছে। হয় প্ৰাঞ্জল, বৰ্তমান সংকট মুক্ত নে সংকটজনক অৱস্থাত এই ডকাইত দুটাৰ অৱস্থা? হয় প্রাঞ্জল, কব লাগিব এতিয়ালৈকে দেখা গৈছে গোৱালপাৰা দুখন যে অসামরিক চিকিৎসালয় আছে এই চিকিৎসালয়ত ইতিমধ্যে যে ভর্তি করা হয়েছে যে আসান আলী আর যে জাহিদুল ইসলাম, এই জাহিদুল ইসলামের চিকিৎসা ইতিমধ্যে চলি আছে। আর গোৱালপাৰা আরক্ষী ইতিমধ্যে কটকটিয়া ধরনের নিরাপত্তা ব্যবস্থা গ্রহণ করেছে। আমি দৃশ্য আমি News18 অসম নর্থ ইষ্টৰ দর্শক দেখুৱাই আছো প্রাঞ্জল, গোৱালপাৰা দুখন অসামরিক চিকিৎসালয়ৰ পৰা দেখুৱাই আছো এনেধরনের যে জাহিদুল ইসলাম আর যে কব লাগিব এই দুজনক লৈ পেলাই ইতিমধ্যে পলায়নের চেষ্টা করেছিল, লৈ পেলাই যে পলায়ন করব বিচারিছিল সেই সময়তে দেখা গৈছে গোৱালপাৰা আরক্ষীর যে বন্দুক গজরি উঠিছিল আর গজরি উঠি পেলায় সেই দুজনক ইতিমধ্যে যে গুলিবর্ষণ করার ফলত দুজনের ভরিত ইতিমধ্যে গুলি লগা বলে ইতিমধ্যে জানিব পারিছো। আর দেখিবলৈ পোৱা গৈছে গোৱালপাৰা জেলার প্রতিজন আরক্ষী ইতিমধ্যে কটকটিয়া ধরনের নিরাপত্তা ব্যবস্থা গ্রহণ করেছে। আমি দেখুৱাই আছো গোৱালপাৰা চহৰত যে দুখন অসামরিক চিকিৎসালয় এই চিকিৎসালয়ের পৰা দেখুৱাইছে এনেধরনের যে জাহিদুল ইসলাম আর যে আসান আলীর ইতিমধ্যে যে ব্যাপক বেষ্টনী আমি দেখিবলৈ পাইছো। এই নির্দিষ্ট কোঠাটোৰ বাহিৰতে আৰক্ষীয়ে গিজগিজাই আছে, সেই কোঠাটোত এই দুই ডকাইতৰ বৰ্তমান চিকিৎসা চলি আছে, ভৰিত গুলি লগা বুলি কোৱা হৈছে। কিন্তু এই দুই ডকাইতৰ লগতে আন বহুজনে এই কাণ্ডটো সংঘটিত কৰিছিল। ব্যৱসায়ী অশোক গোৱেলক 14 জুলাইত হত্যা কৰি ধন লুট কৰি লৈ গৈছিল। সেই আনকেইটা ডকাইতৰ সন্ধানতো আৰক্ষীৰ আন এটা দলে অভিযান চলাই আছে। ৰিংকু, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো। পৰৱৰ্তী সময়ত আমি পুনৰ অধিক তথ্যৰ বাবে যোগাযোগ কৰিম। সুপার প্রাইমত পুনৰ সময় বাণিজ্যিক বিৰতিৰ।